নগাঁওৰ জুৰিয়াত উত্তপ্ত পৰিস্থিতি। বিশ্ব শান্তিৰ বাবে আয়োজন কৰা হৈছিল জুম্মাৰ নামাজৰ। জুৰিয়াৰ বগৰীবাৰী হাই মাদ্ৰাছা খেলপথাৰত আয়োজন কৰা হৈছিল এই সমাৰোহৰ। সমাৰোহৰ মুখ্য অতিথি হিচাপে আমন্ত্ৰণ কৰা হৈছিল মদিনাৰ ইমাম শ্বৰীফক। বাংলাদেশৰ ঢাকাৰ পৰাও আমন্ত্ৰণ কৰা হৈছিল দুগৰাকী ধৰ্মগুৰুক। পিছে আমন্ত্ৰিত অতিথিসকল উপস্থিত হোৱাক লৈ পৰিস্থিতি উত্তপ্ত হৈ পৰে। ঘটনাস্থলীৰ পৰা পলায়ন উদ্যোক্তা কমিটিৰ। পলায়ন কৰিলে বিধায়ক নুৰুল হুদাই। নামাজত অংশগ্ৰহণ কৰিবলৈ অহা ক্ষোভিত ৰাইজে লণ্ডভণ্ড কৰিলে মণ্ডপ। বৰপেটা, নলবাৰী, মঙলদৈ, গোৱালপাৰা, হোজাইৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ লোকৰ আগমন ঘটিছিল এই সমাৰোহলৈ। প্ৰায় 500,000+ লোকে মদিনা শ্বৰীফৰ দৰ্শনৰ বাবে নিশাই খেলপথাৰলৈ আহিছিল। নগৰপুৰা নেকিবুদ্দিনৰ ৰিপৰ্ট, নিউজ 7।